আহিছে গুৱাহাটী মহানগৰী। আজি মহানগৰী জিলা প্ৰশাসনে 15 ঘণ্টাৰ বাবে শিথিল কৰিছে সান্য আইন। পুৱা 6 বজাৰ পৰা নিশা 9 বজালৈ শিথিল কৰা হৈছে সান্য আইন। পুৱাৰে পৰা যান বাহনৰ চলাচল দেখা গৈছে, যান বাহন চলিছে, লগতে খোলা হৈছে দোকান পোহাৰবোৰ। নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত মঙলবাৰৰ পৰা প্ৰতিবাদৰ ফলত স্তব্ধ হৈ পৰিছিল সমগ্ৰ গুৱাহাটী মহানগৰীৰ লগতে সমগ্ৰ ৰাজ্য। প্ৰতিবাদৰ নামত একাংশ দুষ্কৃতিকাৰীয়ে ৰাজপথত ধ্বংসলীলা চলাইছিল গুৱাহাটী মহানগৰীৰ ৰাজপথত। গুৱাহাটী এতিয়া লাহে লাহে স্বাভাৱিক অৱস্থালৈ ঘূৰিছে। আমি আজি পুৱাৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ। ৰাস্তাত যান বাহন চলা দেখা গৈছে। সান্ধ্য আইন যিহেতু আজি পুৱা 6 বজাৰ পৰা নিশা 9 বজালৈকে শিথিল কৰা হৈছে, 15 ঘণ্টাৰ বাবে সান্ধ্য আইন শিথিল কৰা হৈছে, আৰু সেইবাবে দেখা গৈছে পুৱাৰ ভাগৰে পৰা যান বাহনবোৰ ৰাজপথত চলিছে, স্বাভাৱিক অৱস্থালৈ লাহে লাহে ঘূৰি আহিছে পুনৰবাৰ গুৱাহাটী মহানগৰী। আজি মহানগৰী জিলা প্ৰশাসনে ইতিমধ্যে জনাইছে 15 ঘণ্টাৰ বাবে সান্ধ্য আইন উঠাই দিছে, শিথিল কৰা হৈছে। ৰাইজে যাতে বজাৰ সমাৰ কৰিব পাৰে বা আন আন কাম সকলো যাতে চলি থাকে তাৰ বাবে সান্ধ্য আইন শিথিল কৰা হৈছে। আৰু পুৱাৰ ভাগৰ পৰা যান বাহনৰ চলাচল দেখা গৈছে। নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত মঙলবাৰৰ পৰা প্ৰতিবাদৰ ফলত স্তব্ধ হৈ পৰিছিল গুৱাহাটী মহানগৰীৰ লগতে সমগ্ৰ ৰাজ্য। আৰু একাংশ দুষ্কৃতিকাৰীয়ে ৰাস্তাত ধ্বংসলীলা চলাইছিল আৰু তাৰ পিছত সান্ধ্য আইন দিয়া হৈছিল। এই মুহূৰ্তত আমি গুৱাহাটীৰ বৰ্তমান কেনেকুৱা পৰিৱেশ সেয়া জানিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ পৰা। বিপুল, গুৱাহাটীত দেখিব পোৱা গৈছে যে লাহে লাহে এতিয়া স্বাভাৱিক অৱস্থাটো ঘূৰিছে। গীতাশ্ৰী, হয়, লাহে লাহে এতিয়া স্বাভাৱিক জীৱন যাত্ৰালৈ ঘূৰি আহিছে। আৰু আমি বৰ্তমান গণেশ মন্দিৰত উপস্থিত আছোঁ আৰু মোৰ পিছফালৰ এই পৰিৱেশ আপুনি কোৱা ধৰণে মই দৰ্শকক সেইখিনি কথাই জনাব বিচাৰিছোঁ যে 15 ঘণ্টাৰ বাবে যি জিলা প্ৰশাসনে ইতিমধ্যে শিথিল কৰি দিছে যে সান্ধ্য আইন, আচলতে যোৱা পৰহি দিনাখন সন্ধিয়া সান্ধ্য আইন বলবৎ কৰিছিলে, আকৌ তাৰপিছত যোৱাকালি নিশাৰ ভাগত পুনৰ সান্ধ্য আইন বলবৎ কৰিছিলে, আৰু আজি সান্ধ্য আইন সন্ধিয়াৰ ভাগত নাথাকে, 9 বজাৰ পিছত সান্ধ্য আইন থাকিব। 15 ঘণ্টাৰ বাবে এই সান্ধ্য আইন যেতিয়া উঠাই দিছে, এতিয়া স্বতঃস্ফূৰ্তভাৱে ৰাইজ পুনৰ নিজৰ নিজৰ কামত লাগিছে। তেওঁলোকে যিধৰণে বজাৰ কৰিবলৈ আৰম্ভ কৰিছে, গাড়ী মটৰ চলিছে, মাত্ৰ অ'লা উবেৰবোৰ চলা নাই, কাৰণ ইণ্টাৰনেট সেৱা যিহেতু বন্ধ হৈ আছে। গীতাশ্ৰী, যদি ইণ্টাৰনেট সেৱা আজি 10 বজাত দি দিয়ে তেতিয়াহ'লে হয়তো যিবোৰ ৰেপিড' আছে বা অ'লা উবেৰ সেইবিলাকো চলিব, তাৰ বাহিৰে বাকী হয় আপোনাৰ চলাবলৈ বিচাৰিম যে ইণ্টাৰনেট সেৱা 24 ঘণ্টাৰ বাবে আৰু অধিক বৃদ্ধি কৰা